ভিউৱাৰ্ছসকল সকলোকে পুনৰবাৰ কুইজিং অসমলৈ স্বাগতম জনাইছোঁ। আজিৰ বিষয় ট্ৰিটি অফ আছাম, অসমৰ চুক্তিসমূহ। আৰু অসমৰ ৰাজনৈতিক ইতিহাসত কেইখনমান চুক্তিয়ে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে আৰু যিসমূহ চুক্তি আজিও প্ৰাসংগিকতা আছে। মই আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট উপকৃত কৰিব আৰু সকলোকে অনুৰোধ জনাইছোঁ ভিডিঅ'টো শেষলৈকে চাব। আৰম্ভ কৰিছোঁ আজি প্ৰথম প্ৰশ্ন, ফাৰ্ষ্ট কুৱেশ্যন নম্বৰ 1। মাজুলী চুক্তি কিমান চনত সম্পন্ন হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে 1563 চনত। 1563 চনত সুৰা ৰজা খ্যাত চুকাম্ফা আৰু কোচ ৰাজ্যৰ সেনাপতি চিলাৰায় দেৱানৰ মাজত হোৱা সন্ধিকে মাজুলী চুক্তি বোলা হয়। কোচৰ প্ৰবল আক্ৰমণ তথা চিলাৰায়ৰ পৰাক্ৰমত আহোম ৰজাই গড়গাঁও এৰি পলায়ন কৰিছিল। অৱশেষত দুয়ো পক্ষৰ মাজত বুজাবুজিৰ চুক্তি সম্পন্ন হৈছিল আৰু এইখনেই হ'ল মাজুলী চুক্তি। চুক্তি মৰ্মে আহোম ৰজাই ধন, সোণ, হাতী ঘোঁৰা আৰু 5জন ৰাজকোঁৱৰক বন্ধক স্বৰূপে কোচ ৰাজ্যলৈ প্ৰেৰণ কৰিব লগা হৈছিল। তাৰ মাজতে তনখাম বৰগোহাঁইৰ পত্নী নাংবলক গাভৰুৱে আহোম ৰজা আৰু মন্ত্ৰী পৰিষদক ককৰ্থনা কৰি নিজৰ সন্তানক কোচৰ হাতত উল হিচাপে অৰ্থাৎ বন্ধক হিচাপে পঠিয়াবলৈ অস্বীকাৰ কৰিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 2। ঘিলাধাৰী ঘাটৰ চুক্তি কাৰ কাৰ মাজত হৈছিল? আৰু ইয়াৰ উত্তৰ হ'ল স্বৰ্গদেউ জয়ধ্বজ সিংহ আৰু মোগল সেনাপতি ছুবেদাৰ মীৰ জুমলাৰ মাজত। 1663 চনত টিপামৰ ওচৰত এই চুক্তি স্বাক্ষৰিত হৈছিলে আৰু জয়ধ্বজ সিংহৰ আহোম নাম আছিল চুটামলা। 1662 চনৰ 17 মাৰ্চত মোগল সম্ৰাট ঔৰংজেবৰ সেনাপতি মীৰ জুমলাই অসম আক্ৰমণ কৰিছিল। সেই যুঁজত আহোম সেনাপতি আছিল মন্ত্ৰী ভঁৰালী। যুদ্ধত পৰাজিত হৈ জয়ধ্বজ সিংহ পলাই যায় আৰু মীৰ জুমলাই গড়গাঁও অধিকাৰ কৰে। যুদ্ধ জয়ৰ পিছত আহোম সেনাই গেৰিলা আক্ৰমণ কৰি মোগলক বাৰম্বাৰ বিপদত পেলাইছিল আৰু অৱশেষত মীৰ জুমলাই চুক্তি কৰিবলৈ বাধ্য হয় আৰু এনেকৈ ঘিলাধাৰী ঘাটৰ চুক্তি সম্পন্ন হৈছিল। চুক্তি মৰ্মে বুজন পৰিমাণৰ সোণ, ৰূপ, হাতীসহ নিজৰ নাবালিকা কন্যা ৰমণী গাভৰুক দিল্লীৰ মোগল হেৰমলৈ জয়ধ্বজ সিংহ পঠিয়াব লগা হৈছিলে। ৰমণী গাভৰু হ'ল জয়ধ্বজ সিংহ আৰু পাখৰি গাভৰুৰ কন্যা। তেওঁৰ প্ৰকৃত নাম নাংচেন গাভৰু। পাখৰি গাভৰু মোমাই তামুলী বৰবৰুৱাৰ জীয়েক আছিল আৰু ৰমণী গাভৰু লাচিত বৰফুকনৰ ভাগিনীয়েক আছিল। ঘিলাধাৰী ঘাটৰ চুক্তি মৰ্মে তেওঁ ঔৰংজেবৰ তৃতীয় পুত্ৰ বংগৰ শাসনকৰ্তা আজম তৰালৈ বিয়া দিব লগা হয় আৰু তেওঁ ইছলাম নাম আছিলে ৰহমত বানু বেগম। তেওঁৰ সৈতে মোগল দৰবাৰলৈ যোৱা অন্য এগৰাকী আহোম কন্যা হ'ল টিপাম ৰজাৰ জীয়েক মোহিনী আইদেউ আৰু মোহিনী আইদেউ ইছলাম নাম আছিল মফিজা বেগম। উল্লেখযোগ্য যে মীৰ জুমলাই গড়গাঁও অধিকাৰ কৰি সম্ৰাট ঔৰংজেবৰ নামত টকাশাল পাতি মোহৰ মৰাইছিল। মীৰ জুমলাই অসম আক্ৰমণৰ সময়ত শ্বিহাবুদ্দিন তালিচ নামৰ এজন পাৰ্চী লেখক আৰু ইতিহাসবিদক লগত আনিছিল আৰু তেওঁ ফাতিয়া-ই-ইব্ৰিয়া নামৰ এখন ঐতিহাসিক গ্ৰন্থ লিখিছিল আৰু গ্ৰন্থখনত অসমৰ সেই সময়ৰ প্ৰাকৃতিক পৰিৱেশ, অসমৰ সম্পদ, লগতে গড়গাঁও, ৰাজধানী গড়গাঁও আৰু কাৰেংঘৰৰ বিষয়ে যথেষ্টখিনি তেওঁ তাত সমল লিখি থৈ গৈছে। আৰু 1662 চনৰ যুদ্ধত পৰাজিত হৈ জয়ধ্বজ সিংহ পলাই যাব লগা হোৱাৰ বাবে তেওঁ ভগৱনীয় ৰজা নাম পাইছিল। লগতে নিজৰ 6 বছৰীয়া কন্যা ৰমণী গাভৰুক দিল্লী বাদশ্বাহলৈ তেওঁ পঠিয়াই চৰম অপমানিত হৈছিল। এই শোকতে তেওঁৰ মৃত্যু হৈছিল আৰু তাৰ পিছত চক্ৰধ্বজ সিংহ ৰজা হয় আৰু পৰাধীনতাতকৈ মৃত্যুৱে শ্ৰেয় বুলি গৰ্জন কৰি ঘিলাধাৰী ঘাটৰ চুক্তি অমান্য কৰি তেওঁ 1667 চনত মোগলক মানাহ নৈলৈকে খেদি কৈছিল, এতিয়া মই সুখেৰে ভাত এগৰা খাওঁ। 1670 চনত অসম ইতিহাসৰ অন্যতম যুদ্ধ আলাবুৰণত চক্ৰধ্বজ সিংহ পৰাজিত হৈছিল আৰু সেই বজাৰতে তেওঁৰ মৃত্যু হৈছিলে। আৰু 1671 চনত ভাৰতৰ প্ৰসিদ্ধ যুদ্ধ শৰাইঘাট যুদ্ধ সংঘটিত হৈছিলে। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি যে ৰমণী গাভৰু তেওঁ ঢাকাৰ নবাব স্বামী আজম তৰাৰ পত্নী আছিলে আৰু এবাৰ স্বামী আজম তৰাৰ প্ৰলোভনত ভুল গৈ তেওঁৰ মোমায়েক অৰ্থাৎ ৰমণী গাভৰুৰ মোমায়েক লালুকখোলা বৰফুকনে গুৱাহাটী বিনাজুতে মোগলক এৰি দিয়া খবৰ পাইছিল আৰু যিহেতু টকাৰ বিনিময়ত গুৱাহাটীক এৰি দিছিলে আৰু গতিকে তেনেকৈ গুৱাহাটীৰ এখন ঠাইৰ নাম আহিছিল, ঠাইখনৰ নাম হ'ল লাখটকীয়া। ঢাকাৰ নবাব স্বামী আজম তৰাৰ প্ৰলোভনত ভুল গৈ যেতিয়া মোমায়েক লালুকখোলা বৰফুকনে গুৱাহাটী বিনাযুদ্ধে মোগলক এৰি দিয়া খবৰ লাভ কৰিলে, তেতিয়া ৰমণী গাভৰুৱে মোমায়েক
লালুকখোলালৈ চিঠি লিখি মাতৃভূমিক তেনেকৈ বিশ্বাসঘাতকতা নকৰিবলৈ কাতৰ অনুৰোধ জনাইছিল। সেইটো ইতিহাসৰ এটা খুব এটা প্ৰাসংগিকতা থকা চৰিত্ৰ। তেওঁ বিদেশত থাকিও নিজৰ মাতৃভূমিৰ কাৰণে তেওঁ হৃদয়ে কান্দি উঠিছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। ইয়াণ্ডাবু সন্ধি কোন চনত হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে 24 ফেব্ৰুৱাৰী 1826 চনত। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা যথেষ্ট দৰকাৰী প্ৰশ্ন। ইতিমধ্যে 2026 চনত চুক্তিখনে শতবৰ্ষ অতিক্ৰম কৰিব আৰু পৰীক্ষাত চনটো অহাৰ লগতে তাৰিখটো প্ৰায় আহিবলগীয়া এটা বিষয়। গতিকে মই আশা ৰাখিছোঁ আপোনালোকে তাৰিখটো আৰু চনটো দুয়োটা মনত ৰাখিলে ভাল হয়। 1826 চনৰ 24 ফেব্ৰুৱাৰীত ব্ৰহ্মদেশৰ ইয়াণ্ডাবু চহৰত ইংৰাজ আৰু মানসকলৰ মাজত হোৱা চুক্তিখনে ইয়াণ্ডাবু সন্ধি। ব্ৰিটিছ আৰু বাৰ্মা দেশৰ মাজত সম্পাদিত হোৱা চুক্তিখনত ব্ৰিটিছৰ EIC ইষ্ট ইণ্ডিয়া কোম্পানী ফালৰ পৰা জেনেৰেল কেম্বেল আৰু বাৰ্মাৰ ফালৰ পৰা গভৰ্ণৰ লেংহাই মহামিনৰ মাজত স্বাক্ষৰিত হৈছিল। সেই সময়ত ইংৰাজ চৰকাৰৰ গভৰ্ণৰ জেনেৰেল আছিলে লৰ্ড আৰ্মহাৰ্ষ্ট। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা ইয়াত এনেকুৱা এটা প্ৰশ্ন অহাৰ সম্ভাৱনা আছে যে ইয়াণ্ডাবু সন্ধিৰ সময়ত গভৰ্ণৰ জেনেৰেল কোন আছিলে? গতিকে আপোনালোকে এইটো এটা লক্ষ্য কৰিব। 1816 চনৰ পৰা 1821 চনৰ ভিতৰত মানে 3বাৰ অসম আক্ৰমণ কৰিছিল। মানক ভেটা দিবলৈ 1824 চনত ব্ৰিটিছ এজেণ্ট ডেভিড স্কট আৰু লেফটেনেণ্ট কৰ্ণেল জৰ্জ মেকমুৰিনে মানক খেদি গুৱাহাটী অধিকাৰ কৰে আৰু মণিপুৰ কাছাৰকো নিজৰ দখললৈ আনি ইৰাৱতী নদীয়েদি সোমাই ইয়াণ্ডাবু পৰ্যন্ত অধিকাৰ কৰে। আৰু এয়াই হ'ল প্ৰথম এংলো বাৰ্মা ৱাৰ। প্ৰথম এংলো বাৰ্মী যুদ্ধ ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিজয়ত সমাপ্ত হৈছিলে। আৰু ইয়াণ্ডাবুৰ চুক্তিৰ দ্বাৰা বাৰ্মায়ে পূৰ্বতে অসম, মণিপুৰ আৰু আৰাকানাত জয় কৰা অঞ্চল হেৰুৱায় আৰু উক্ত চুক্তি অনুসৰি অসম ইংৰাজৰ অধীন হয়। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকলৈ এটা বিশেষ অনুৰোধ। যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। লগতে পূৰ্বৰ ভিডিঅ'সমূহৰ লিংক ডেছক্ৰিপশ্যন বক্সত শ্বেয়াৰ কৰা আছে, আপোনালোকে চাব পাৰিব। লগতে আপোনালোকৰ দিহা পৰামৰ্শসমূহৰ বাবে কমেণ্ট ছেকশ্যন খোলা আছে, অনুগ্ৰহ কৰি আপোনালোকৰ মতামত জনাব। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে মোক ফেচবুকত ফ'ল' কৰিব পাৰে, ফেচবুক ID বিশ্ব ভাগৱতীৰ জৰিয়তে। লগতে জেনেৰেল নলেজ সম্পৰ্কীয় যিকোনো বিষয়ৰ তথ্যৰ বাবে, প্ৰশ্নৰ সমাধানৰ বাবে আপোনালোকে মোক মেছেজ কৰিব পাৰে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্ন। কুৱেশ্যন নম্বৰ 4। অসম চুক্তিত কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধি হিচাপে স্বাক্ষৰ কৰা সচিবজন কোন আছিল? আৰু ইয়াৰ উত্তৰ হৈছে সচিব P.P. ত্ৰিবেদী। 1985 চনৰ 15 আগষ্টত তদানীন্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দৰ মাজত এখন চুক্তি স্বাক্ষৰিত হৈছিলে। 15টা দফা বিভক্ত উক্ত চুক্তিখনকে অসম চুক্তি বোলা হয়। কেন্দ্ৰীয় চৰকাৰৰ হৈ অসম চুক্তিত আছুৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্ত, সাধাৰণ সম্পাদক ভিঘু কুমাৰ ফুকন আৰু সদৌ অসম গণসংগ্ৰাম পৰিষদৰ সাধাৰণ সম্পাদক বিৰাজ শৰ্মাই স্বাক্ষৰ কৰিছিল। কেন্দ্ৰীয় চৰকাৰৰ হৈ সচিব P.P. ত্ৰিবেদীয়ে স্বাক্ষৰ কৰিছিলে। আৰু বিদেশী বহিৰাগত খেদা আন্দোলন আছিল অসম আন্দোলনৰ মূল বিষয়। অসমৰ পৰা বহিষ্কাৰৰ অৰ্থে এই আন্দোলন হৈছিলে 6 বছৰ ধৰি। আৰু অসম চুক্তিৰ পিছত অসম চুক্তিৰ মাধ্যমেৰে কেইটামান অনুষ্ঠান প্ৰতিষ্ঠান অসমৰ স্থাপন হৈছিল। আৰু সেইসমূহ হ'ল তেজপুৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়, অসম বিশ্ববিদ্যালয়, নুমলীগড় তেল শোধনাগাৰ, IIT গুৱাহাটী, অশোক কাগজ কল, শংকৰদেৱ কলাক্ষেত্ৰ, বগীবিল দলং আৰু BPCL অৰ্থাৎ ব্ৰহ্মপুত্ৰ পলিমাৰ এণ্ড ক্ৰেকাৰ লিমিটেড। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন BTR চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল? আৰু ইয়াৰ উত্তৰ হৈছে 2020 চনৰ 27 জানুৱাৰীত। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এইখন চুক্তি খুব দৰকাৰী। এইটো এতিয়াও কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়বস্তু। ভাৰত চৰকাৰৰ গৃহ বিভাগ, MHA, মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ আৰু বড়ো জনগোষ্ঠীৰ নেতৃত্বৰ মাজত 2020 চনৰ 27 জানুৱাৰীত স্বাক্ষৰিত হোৱা ত্ৰিপাক্ষিক চুক্তিখনেই হ'ল BTR চুক্তি। BTR চুক্তি আপচু আৰু UPBৰ সৈতে গৃহ মন্ত্ৰণালয়ৰ যুটীয়া সচিব সত্যেন্দ্ৰ গাৰ্গ আৰু অসম চৰকাৰৰ মুখ্য সচিব সঞ্জয় কৃষ্ণৰ মাজত স্বাক্ষৰিত হৈছিল। এই চুক্তিখন বড়ো আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত তৃতীয়খন চুক্তি। ইয়াৰ পূৰ্বেও 1993 চনত বড়োলেণ্ড অট'নমাছ কাউন্সিল আৰু 2003 চনত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল চুক্তি স্বাক্ষৰিত হৈছিল। BTC
বৰ্তমান BTCখন যিহেতু BTR বুলি কোৱা হয় আৰু BTR চুক্তিৰ খচৰা প্ৰধান বিষয়সমূহ হ'ল BTCৰ নাম সলাই BTR ৰখা হ'ব, পূৰ্বৰ BTCৰ সমষ্টি 40ৰ পৰা 60টালৈ বৃদ্ধি কৰা হ'ব, প্ৰস্তাৱিত BTRত মুঠ 9খন জিলা থাকিব, কাৰ্বি আংলং আৰু ডিমা হাছাও জিলাত থকা বড়ো জনগোষ্ঠীৰ লোকসকলক পাৰ্বত্য জনজাতি অৰ্থাৎ শিডুল ট্ৰাইব হিলছৰ মৰ্যাদা প্ৰদান কৰা হ'ব আৰু দেৱনাগৰী লিপিত লিখা বড়ো ভাষা অসম চৰকাৰৰ সহযোগী ভাষা হিচাপে গ্ৰহণ কৰা হ'ব। বড়ো মাধ্যমৰ বিদ্যালয়ৰ বাবে পৃথক সঞ্চালকালয় গঠন কৰা হ'ব। আৰু BTRৰ বৰ্তমান মুখ্য কাৰ্যবাহী অধ্যক্ষ হ'ল প্ৰমোদ বড়ো আৰু BTRৰ মুঠ কাৰ্যবাহী মাটিকালি 8,970 বৰ্গ কিলোমিটাৰ আৰু BTC বৰ্তমান 4খন জিলা আছে। মই এটা শ্বৰ্ট ফৰ্ম দি দিছোঁ KBCU, কোকৰাঝাৰ, বাক্সা, চিৰাং আৰু ওদালগুৰি, লগতে নতুনকৈ গঠন হোৱা তামোলপুৰ জিলাখনো ইয়াৰ অন্তৰ্ভুক্ত হ'ব। ভিউৱাৰ্ছসকল, জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আপোনালোকে চাই থাকিব কুইজিং অসম ইউটিউব চেনেলৰ নতুন নতুন ভিডিঅ'সমূহ। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। আপোনালোকৰ সঁহাৰি আৰু দিহা পৰামৰ্শৰ বাবে অধীৰ আগ্ৰহেৰে বাট চালোঁ। আপোনালোকৰ প্ৰস্তুতিত সুবিধা হোৱাকৈ জেনেৰেল ষ্টাডিজ সম্বন্ধীয় কোনসমূহ বিষয়ৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিব লাগে সেই বিষয়ে জনাই যেন। তেন্তে আজিলৈ সামৰিছোঁ। জিন্দাবাদ, জয় অসম।